লোকক স্বাগতম জনাইছো ইসরোৰ তৰফৰ পৰা ইতিমধ্যে এটা কথা ঘোষণা কৰি কোৱা হৈছে যে ভাৰতৰ চন্দ্ৰযানৰ সফলতাৰ পিছত সূৰ্য মিছন আৰু মাত্ৰ 4টা দিনৰ পিছতে আৰম্ভ কৰিব আজি আমি আপোনালোকক কম ভাৰতৰ আদিত্য L1 আৰু এই মিছনৰ কেবাটাও বিশেষত্ব ইসরোৰ কি কি কথা উল্লেখ কৰিছে আৰু কি দৰে দেখবাকিয়ে আদিত্য L1ৰ উৎক্ষেপণ চাব পাৰিব তাৰ তথ্য লৈ অহাৰ চেষ্টা কৰিছো অধিক তথ্য জনাম কিন্তু প্ৰথমতে লৈ আহিছো টাইমেট বিগ ব্ৰেকিং আৰু 4টা দিনৰ পিছতে ইসরোয়ে উৎক্ষেপণ কৰিব আদিত্য L1 আদিত্য L1 হৈছে ভাৰতৰ পৰৱৰ্তী সূৰ্য মিছন চন্দ্ৰযানৰ সফলতাৰ পিছতে ছেপ্টেম্বৰৰ 2 তাৰিখে সূৰ্যলৈ প্ৰেৰণ কৰা হ'ব আদিত্য L1 ভাৰতীয় বৈজ্ঞানিকে এটাৰ পিছত আনটাকৈ সফলতা পাইছে দিনৰ 11:50 শ্ৰীহৰিকোটাৰ পৰা সূৰ্য মিছন উৎক্ষেপণ কৰা হ'ব ইসরোৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰা হৈছে অৰ্থাৎ 2 ছেপ্টেম্বৰ শনিবাৰে দিনৰ 11:50 টাইম এইটো আপোনালোকক পুনপতিয়া সম্প্ৰচাৰ দেখুৱাব পৃথিৱীৰ পৰা 1.5 মিলিয়ন কিলোমিটাৰ দূৰত্বলৈ ভ্ৰমণ কৰিব আদিত্য L1 হেলো অৰবিটত প্ৰৱেশ কৰিব ভাৰতৰ সূৰ্যযানে অৱশ্যে ইয়াৰ বাবে কিছু সময়ৰ প্ৰয়োজন হ'ব চন্দ্ৰতকৈ 4 গুণ অধিক দূৰত্ব ভ্ৰমণ কৰিব আদিত্য L1 অৰ্থাৎ ই যথেষ্ট সময় ল'ব ইয়াৰ উদ্দেশ্য হৈছে সূৰ্যৰ বিভিন্ন তথ্য অধ্যয়ন কৰা সৌৰ ধুমুহা হওক বা অন্যান্য তথ্য ভ্ৰমণ কৰিব আৰু 4 দিন পিছতে আদিত্য L1 শনিবাৰে দিনৰ 11:50 শ্ৰীহৰিকোটাৰ পৰা ইছৰোৰ তৰফৰ পৰা উৎক্ষেপণ কৰা হ'ব এই আদিত্য L1ৰ বিশেষত্ব কি তাৰ তথ্য গ্ৰাফিক্সৰ সহায়ত আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো জনাই আছো ডাঙৰ খবৰ চন্দ্ৰ জয়ৰ পিছত ভাৰতে এবাৰ সূৰ্য জয়ৰ সপোন দেখিছে সূৰ্য জয় ইমান সহজ নহয় যথেষ্ট প্ৰত্যাহ্বান থাকিব কিন্তু তাৰ মাজতেই ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহত 2 ছেপ্টেম্বৰত আৰু 4টা দিনৰ পিছত আদিত্য L1 পৃথিৱীৰ পৰা লঞ্চ কৰা হ'ব 2 ছেপ্টেম্বৰত লঞ্চ কৰা হ'ব ইয়াৰ পিছৰটো গ্ৰাফিক্স লৈ অহাৰ বাবে অনুৰোধ কৰিছো ছেপ্টেম্বৰৰ 2 তাৰিখে লঞ্চ কৰিব আদিত্য L1ৰ উদ্দেশ্য কি আদিত্য L1ৰ মূল উদ্দেশ্য হৈছে সূৰ্যক কাষৰে পৰা গৈ পেলাই সূৰ্যক অধ্যয়ন কৰা উৎক্ষেপণ কৰাৰ পিছত আদিত্য L1 109 দিন সময় লাগিব সূৰ্যৰ সেই বিশেষ দূৰত্ব পাবলৈ অৰ্থাৎ যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব 4 মাহতকৈ অধিক সময়ৰ প্ৰয়োজন হ'ব সূৰ্যৰ সমীপৱৰ্তী হেলো অৰবিটত স্থাপন কৰা হ'ব আদিত্য L1 বহুতৰ মনত প্ৰশ্ন আছে যে আদিত্য L1 যেতিয়া সূৰ্যৰ কাষলৈ যাব ই জ্বলি নাযাব নেকি আদিত্য L1ক হেলো অৰবিট অৰ্থাৎ পৃথিৱী আৰু সূৰ্যৰ মাজৰ এনেকুৱা এটা অংশ য'ত গ্ৰেভিটেশ্যনেল ফ'ৰ্চে বৰ বিশেষ কাম নকৰে তেনেকুৱা এটা প্ৰান্তলৈ আদিত্য L1ক পঠিওৱা হ'ব পৃথিৱীৰ পৰা 1.5 মিলিয়ন কিলোমিটাৰ দূৰত্বত থাকিব আদিত্য L1 অৰ্থাৎ চন্দ্ৰযানে যিমান দূৰত্ব ভ্ৰমণ কৰিছে তাতকৈ প্ৰায় 4.5 গুণ অধিক দূৰত্ব আদিত্য L1 ভ্ৰমণ কৰিব এই আদিত্য L1ৰ জৰিয়তে সূৰ্যক পুংখানুপুংখভাৱে অধ্যয়ন কৰিব ইছৰোৰ বৈজ্ঞানিকসকলে ইছৰোৱে ইতিমধ্যে উল্লেখ কৰিছে PSLV ৰকেটৰ সহায়ত আমি চন্দ্ৰযান নিক্ষেপ কৰিছিলোঁ সেই একে PSLV ৰকেট ব্যৱহাৰ কৰা হ'ব আৰু শ্ৰীহৰিকোটাৰ পৰা দিনৰ 11:50 2 ছেপ্টেম্বৰত আদিত্য L1 এইদৰে উৎক্ষেপণ কৰা হ'ব সূৰ্যৰ বহুতো ৰহস্য আদিত্য L1ৰ তৰফৰ পৰা উদঘাটন কৰা হ'ব বিভিন্ন ৰহস্য যেনে সূৰ্যত থকা এইসমূহ শক্তি কি সূৰ্যৰ সৌৰ ধুমুহা কি সূৰ্যত গ্ৰেভিটেশ্যনেল ফ'ৰ্চ কেনেকুৱা আছে এনেকুৱা বিভিন্ন ৰহস্য যিবিলাক এতিয়ালৈকে বিশ্ববাসীয়ে গম পোৱা নাই তেনেকুৱা ৰহস্য গম পাব ইতিমধ্যে আমেৰিকা জাৰ্মানী আৰু ইউৰোপীয়ান স্পেচ এজেঞ্চিয়ে এনেকুৱা সূৰ্যযান প্ৰেৰণ কৰিছে আৰু তেওঁলোক সফলো হৈছে অৰ্থাৎ এই সফলতাৰ পিছত আমেৰিকা জাৰ্মানী আৰু ইউৰোপীয়ান স্পেচ এজেঞ্চিৰ পিছত ভাৰতৰ ইছৰো এনেকুৱা এজেঞ্চি হৈ পৰিব যদিহে আদিত্য L1 সফল হয় আমি বিশ্বাসী আশাবাদী যে আদিত্য L1 সফল হ'ব ভাৰতে এক ইতিহাস ৰচনা কৰিবলৈ সক্ষম হ'ব আজি ইছৰোৱে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে 2 ছেপ্টেম্বৰত পুনৰবাৰ কৈছোঁ দিনৰ 11:50 শ্ৰীহৰিকোটাৰ পৰা চন্দ্ৰ জয়ৰ পিছত আদিত্য L1 ইছৰোৰ তৰফৰ পৰা সূৰ্যলৈ লঞ্চ কৰা হ'ব আমাৰ লগত এক প্ৰতিবেদন আছে সেই প্ৰতিবেদন আমি আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ এইবাৰ বৈজ্ঞানিকৰ মিছন সূৰ্য চন্দ্ৰযান 3ৰ পিছত হাজো আদিত্য L1 সূৰ্যৰ বিষয়ে অধ্যয়ন কৰিব ইছৰোৰ বৈজ্ঞানিকসকলে সূৰ্যৰ বিষয়ে অধ্যয়ন কৰাটো জানো সহজ জ্বলন্ত সূৰ্যৰ কাষলৈ যোৱাটো দূৰৰ কথা লাখ লাখ কিলোমিটাৰ কাষলৈ গ'লে জ্বলি ছাই হৈ যায় কিন্তু ইছৰোৰ পৰিকল্পনা কি বৈজ্ঞানিকে কেনেকৈ পৰিকল্পনা কৰিছে মিছন সূৰ্যক লৈ আহক জানো বিশ্বৰ সন্মুখত আন এক চমকৰ বাবে সাজু হৈছে ইছৰো সূৰ্য অভিযানৰ বাবে সাজু আদিত্য L1
পালিতৰ অৰ্থ হৈছে সূৰ্য আৰু এল ওৱান হৈছে এনে এক কক্ষপথ যি সূৰ্য আৰু পৃথিৱীৰ মাজৰ এক দূৰত্ব য'ত দুয়োৰে মধ্যাকৰ্ষণ শূন্য সূৰ্যৰ মধ্যাকৰ্ষণে ইয়াক নিজৰ ফালে টানি নিব নোৱাৰে দুই গ্ৰহৰ গ্ৰেভিটি সেই পইণ্টত শেষ হৈ যায় আৰু সেই কক্ষপথৰ পৰাই পৃথিৱীৰ দূৰত্ব প্ৰায় 15,00,000 কিলোমিটাৰ এই এল ওৱান কক্ষপথ হৈছে এক ছেফ পইণ্ট আৰু সেই দূৰত্বৰ পৰাই সূৰ্যৰ বিষয়ে অধ্যয়ন কৰিব ইছৰই ইছৰই সূৰ্যৰ কৰ্ণেল মাছ ইজেকশ্যনৰ ওপৰত ষ্টাডি কৰিব এই অভিযানৰ জৰিয়তে সূৰ্যৰ পৰা ওলোৱা জুই বা জ্বলন্ত তাপৰ ওপৰত ইছৰই গৱেষণা কৰিব বুলি জানিব পৰা গৈছে চন্দ্ৰযান তিনিৰ সফলতাৰ পিছত আন এক ইতিহাস ৰচিবলৈ প্ৰস্তুতি চলাইছে ইছৰই ছেপ্টেম্বৰ মাহত সূৰ্যৰ সমীপলৈ ভাৰতে প্ৰেৰণ কৰিব আদিত্য এল ওৱান আৰু এই বৃহৎ ঘোষণা ইতিমধ্যে ইছৰই কৰিছে ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহত এই বৃহৎ মিছন আগবাঢ়িব আদিত্য এল ওৱানক সম্পূৰ্ণৰূপে সাজু কৰি তুলিবলৈ ব্যস্ত হৈ পৰিছে এতিয়া ইছৰোৰ বৈজ্ঞানিকসকল এইবাৰ বৈজ্ঞানিকৰ মিছন সূৰ্য চন্দ্ৰযান তিনিৰ পিছত সাজু আদিত্য এল ওৱান সূৰ্যৰ বিষয়ে অধ্যয়ন কৰিব ইছৰোৰ বৈজ্ঞানিকসকলে সূৰ্যৰ বিষয়ে অধ্যয়ন কৰাটো জানো সহজ জ্বলন্ত সূৰ্যৰ কাষলৈ যোৱাটো দূৰৰেই কথা লাখ লাখ কিলোমিটাৰ কাষলৈ গ'লেই জ্বলি ছাই হৈ যায় কিন্তু ঈশ্বৰ পৰিকল্পনা কি বৈজ্ঞানিকে কেনেকৈ পৰিকল্পনা কৰিছে মিছন সূৰ্যক লৈ আহক জানো বিশ্বৰ সন্মুখত আন এক চমকৰ বাবে সাজু হৈছে ঈশ্বৰ সূৰ্য অভিযানৰ বাবে সাজু আদিত্য এল ওৱান আদিত্যৰ অৰ্থ হৈছে সূৰ্য আৰু এল ওৱান হৈছে এনে এক কক্ষপথ যি সূৰ্য আৰু পৃথিৱীৰ মাজৰ এক দূৰত্ব য'ত দুয়োৰে মধ্যাকৰ্ষণ শূন্য সূৰ্যৰ মধ্যাকৰ্ষণে ইয়াক নিজৰ ফালে টানি নিব নোৱাৰে দুই গ্ৰহৰ গ্ৰেভিটি সেই পইণ্টত শেষ হৈ যায় আৰু সেই কক্ষপথৰ পৰাই পৃথিৱীৰ দূৰত্ব প্ৰায় 15,00,000 কিলোমিটাৰ এই এল ওৱান কক্ষপথ হৈছে এক ছেফ পইণ্ট আৰু সেই দূৰত্বৰ পৰাই সূৰ্যৰ বিষয়ে অধ্যয়ন কৰিব ইছৰই ইছৰই সূৰ্যৰ কৰ্ণেল মাছ ইজেকশ্যনৰ ওপৰত ষ্টাডি কৰিব এই অভিযানৰ জৰিয়তে সূৰ্যৰ পৰা ওলোৱা জুই বা জ্বলন্ত তাপৰ ওপৰত ইছৰই গৱেষণা কৰিব বুলি জানিব পৰা গৈছে চন্দ্ৰযান তিনিৰ সফলতাৰ পিছত আন এক ইতিহাস ৰচিবলৈ প্ৰস্তুতি চলাইছে ইছৰই ছেপ্টেম্বৰ মাহত সূৰ্যৰ সমীপলৈ ভাৰতে প্ৰেৰণ কৰিব আদিত্য এল ওৱান আৰু এই বৃহৎ ঘোষণা ইতিমধ্যে ইছৰই কৰিছে ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহত এই বৃহৎ মিছন আগবাঢ়িব আদিত্য এল ওৱানক সম্পূৰ্ণৰূপে সাজু কৰি তুলিবলৈ ব্যস্ত হৈ পৰিছে এতিয়া ইছৰোৰ বৈজ্ঞানিকসকল News Desk Time 8.